আর মানুষ সব মানুষ এই ফিরে সারু বনে মানুষে মানো itu rasik ya sas, atau repeated go ya so. Itu Manu, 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 manu
আৰু কিবা ইয়াতে ন এনেকৈ দোকান ন মানে কিবা গার্নিয়াৰ বেলেগ বেলেগ এডভাৰ্টাইজিং মাৰি আছে ইয়াতে চাম মই দেখাই দি আছো এইপিনেও আছে দোকান এইপিনেও আছে এইপিনেও আছে এইপিনেও আছে আৰু মেইন মন্দিৰটো হৈছে এইটো আৰু মন্দিৰটো চাওক না এনেকুৱা বনাইছে একদম মানে আল্টিমেট আৰু মানুহৰ হেঁচা ঠেলা একদম মানুহৰ হেঁচা ঠেলা একদম ক'ব নোৱাৰি এনেকুৱা হেঁচা ঠেলা এইটো হৈছে মেইন মন্দিৰটো মেইন মন্দিৰ মানে আজি চাৰিওপিনে মানে দুৰ্গা পূজাই ন চবতে মেইন মন্দিৰ দুৰ্গা মা বুলি ক'ব লাগিব সেইপিনে আছে দুৰ্গা মা সিনেমেটিক শ্বট দি আছো সিনেমেটিক শ্বটটো দি মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব